2024 চনৰ পিছত হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক ঠিকনা কি হ'ব? প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক কোনে লেং মাৰিলে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব? কোন কোন নেতাই ক্ষমতা অবিহনে থাকিব নোৱাৰে? কোনে বিজেপি দলটোক ধ্বংস কৰিব? আজি ৰাজীৱ ভৱনতেই কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আচলতে কাক টাৰ্গেট কৰিছিল ভূপেন বৰাই? কোনে ধ্বংস কৰিব বিজেপি দলটো? কোন কোন নেতাই ক্ষমতা অবিহনে থাকিব নোৱাৰে? এই সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কি কৈছিল সেয়া শুনো আহক। সর্বানন্দ সোণোৱাল